তো গাইজ, আজি ব্লগ ভিডিওটো প্ৰথম ঘৰৰ পৰা আৰম্ভ কৰিছোঁ আৰু এয়া হৈছে আমাৰ ঘৰ। এয়াই হৈছে আমাৰ ঘৰ আৰু এয়া হৈছে আমাৰ ঘৰৰ ৰাস্তা, সেউজপুৰ বুলি কয় এইখন জেগাটো। আৰু ঘৰতে মই কৰি থকা এখন ফুলনি বাৰী দেখাই আছোঁ, আমাৰ মণি প্লেণ্ট টি, যিটো আপোনালোকে চিনি পায়, মণি প্লেণ্ট টিটো যিটো হয়। প্ৰায় আপোনাৰ ডেৰ বছৰমান হৈছে এইখিনি মোৰ যিখিনি মণি প্লেণ্ট টি আছে ইয়াতে, এইখিনি মানে মই যতন লৈ আছোঁ আৰু ইয়াত মানে গোটেই আপোনাৰ টাবত ধুনীয়াকৈ ৰুই দিছোঁ। আৰু নতুন এখন বাৰী দেখুৱাইছোঁ, আমাৰ এখন বাৰী আছে আৰু বাৰীখন দেখুৱাই দিছোঁ আপোনাক। এইখন হৈছে আমাৰ ফুলনি বাৰী, বেছি ডাঙৰ নহয় ফুলনি বাৰীখন, সৰু। আৰু ইয়াতে বিভিন্ন ধৰণৰ গছৰ পুলি ৰোৱা হৈছে, গছৰ পুলি আছে আপোনাৰ কুঁহিয়াৰ গছ আছে আৰু জবা ফুলৰ গছ, শেৱালিৰ গছ, গোলাপ ফুলৰ গছ আছে। পুখুৰী এটা আছে, পুখুৰীটো দেখাই দিছোঁ। ফ্ৰেণ্ডছ, ইয়াতে সৰু সুৰা বাৰী এখন কৰি ৰখা হৈছে আৰু এইবোৰ গছৰ জৰা ফল গছ আছে, আমাৰ তুলসী গছ আছে, তুলসী আছে আৰু বিভিন্ন ধৰণৰ ৰঙৰ গছ আছে, পাতৰ গছ। আৰু আপোনালোকে চাই থাকিব মোৰ এই ভিডিঅ'বোৰ, আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে থকা বেলেগ দবাই দিব আৰু নতুন নতুন ব্লগ ভিডিঅ' পাই থাকিব অতি সোনকালে, আপোনালোকৰ মাজতে মই আহি থাকিম। আৰু কমেণ্ট কৰিব কেনেকুৱা হৈছে প্ৰথম ব্লগ ভিডিঅ' বনাইছোঁ। চ' গাইজ, এইখিনি ভিডিঅ'খিনি আপোনালোকে যদি ভাল পাইছে মোৰ এই ভিডিঅ'টো লাইক কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব যদি চেনেল নতুনকৈ আহিছে। হেল্ল' ফ্ৰেণ্ডছ, ওচৰতে আছে মোৰ এই ভতিজাটো, কণমানি ভতিজা, মৰম লগা এটা ভতিজা,
মোক লগত প্ৰায় খেলি থাকে। হেল্ল' বুলি কৈ দিয়া। হেল্ল' কি খবৰ সোধা? কি খবৰ? কৈ দিয়া খুৰা চেনেলটো চাবস্ক্ৰাইব কৰি দিবা দেই। চুমাতা দি দিয়া। ধুনীয়া, এয়া মোৰ ভতিজা হয়, এই প্ৰায়ে মোৰ লগত খেলি থাকে আৰু মোক মোক নহ'লে নেৰেই, মানে মই তাৰ লগত প্ৰায়ে থাকোঁ আৰু মোৰ লগতে থাকে বেছিভাগ সময়, ভাল লাগে ইয়াক। তো গাইজ, ভতিজাটোক কোচতে লৈ মেলি আৰু আপোনালোকক মই দেখুৱাইছিলোঁ, দেখুৱাই থাকিম, চাই থাকিব মোৰ ভিডিঅ'টো। চ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো ইমানতে অন্ত পেলাইছোঁ আৰু মোৰ এই ভিডিঅ'টোত লাইক কৰিব আৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে। চ' আশা কৰোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো সেইফালে চালে আৰু ভাল পালে, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব। আপোনালোকক মই অলেখ মৰম জনালোঁ আৰু আপোনালোকৰ এটা ছাবস্ক্ৰাইবে মোৰ বাবে এক বিশেষ আশীৰ্বাদ। এখোজ আগলৈ কৰিম, পাছতো ব্লগ ভিডিঅ'বোৰ দেখিয়ে কৰিম। চ' বাই বাই, থেংক ইউ।